মানৱায়ৰ অপূৰ্ব নিদৰ্শন দেখুৱালে বৰপেটা জিলাৰ জনীয় সমষ্টিৰ কপুহা গাঁৱৰ যুৱ সমাজে দেশৰ লগতে ৰাজ্যটো অব্যাহত আছে একৈশ দিনীয়া লকডাউন আৰু এনে সময়ছোৱাত বিভিন্ন প্ৰান্তত বিপদত পৰিছে একাংশ দৰিদ্ৰ পৰিয়াল সেই সংকটৰ সময়ত কপুৱা গাঁৱৰ এই সকল যুৱকে অশেষ কষ্ট কৰি নিজৰ গাঁঠিৰ ধন ব্যয় কৰি দুখীয়াৰ বাবে যোগান ধৰিলে নিত্য প্ৰয়োজনীয় খাদ্য সামগ্ৰী গাঁওখনৰ যুৱ প্ৰজন্মৰ নেতৃত্বই ঘৰে ঘৰে গৈ শতাধিক দৰিদ্ৰ লোকলৈ সহায়ৰ হাত আগবঢ়ায় যুৱকসকলৰ এনে আকস্মিক সঁহাৰিক আৰ্তজনে দিছে সিয়া উজাৰি আশীৰ্বাদ যুৱকসকলে পৰৱৰ্তী সময়তো আৰ্তজনলৈ সহায়ৰ হাত আগবঢ়াবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিব বুলি প্ৰকাশ কৰে গোটেই ভাৰতবৰ্ষত যি কৰোণা ভাইৰাছৰ আতংকৰ সৃষ্টি হৈছে সেই আতংকৰ ফলত আমাৰ বৰপেটা জিলাৰ কপুহা গাঁৱতো বহুতো খাদ্যৰ নাটনি হৈছে সেই মৰ্মে আমি কপুহা গাঁৱৰে যুৱক সমাজে সকলোৱে মিলি কোনোবাই 100 টকা দিছে কোনোবাই 500 টকা দিছে সেই পইচাখিনি একগোট কৰি আমি কপুহা গাঁৱৰে সকলো ধৰ্ম নিৰ্বিশেষে সকলো মানুহকে আমি প্ৰায় দুখীয়া যিবিলাক একদম দুখীয়া নিচলা মানুহ যিবিলাক আছে সেইবিলাক মানুহক আমি যি খাদ্যৰ নাটনি কৰিছিল সেই খাদ্যখিনি আমি দিছো আৰু সকলোকে ধন্যবাদ জনাইছো যিসকলে আমাক এইখিনি কৰাত সহযোগিতা কৰিছে আমি সকলোকে ধন্যবাদ জনাইছো মহামারী করোনা ভাইরাসের আতঙ্ক হয় যার ফলত আমার ভারতবর্ষত প্রভাব পড়েছে পিছত 21 দিনের লকডাউন ঘোষণা করার ফলত আমার বরপেটা জেলার অন্তর্গত 44 নং জনীয় সমষ্টি কপুয়া খণ্ডর আমি স্থানীয় যুবকসকলে আমার যিখিনি মানুষের মানে দুখিয়া মানুষের রেশন কার্ড নথকা পরিয়াল মানে খোৱা বস্তুর অনাটন হয়েছিল যার ফলত আমি সকলে যুবসামে মিলি আমি একক প্রচেষ্টারে আমি সেইখিনি মানুষক কিছু পরিমাণে সহায় করছো অনাগত দিনত যদি আমি যিমানখিনি মানুহ বাদ পৰিছে তেওঁলোকক আমি সহায় সহযোগিতা কৰিম আমি মোটামুটি 100টামান ঘৰ সাহায্য কৰিছো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ মানুহক আমি সাহায্য কৰিছো ইফালে যুৱকসকলৰ সমূহীয়া প্ৰচেষ্টাক সমাজৰ সকলোৱে একেমুখে শলাগ লৈছে গাঁওখনৰ ভাতৃত্ববোধ আৰু অধিক দৃঢ় হোৱাৰ কামনা সকলোৰে মন্দিৰৰ পৰা মহিবুদ্দিন আহমেদ সংবাদ প্ৰহৰী